ৱাইডাজ লগলে আপোনালে সকলোকে স্বাগতম জানাইছো নতুন এটা ভিডিঅলৈ আহিছো আপোনালোকৰ মাজলৈ আশা কৰো আপোনালে ভালে আছে আৰু যাৰ যাৰ ঘৰত ঈদ হৈ গ'ল তেওঁলোকে ক'বচোন ঈদ কেনেকুৱা গ'ল ঠাণ্ডাই ঠাণ্ডাই গ'ল নে ভালকৈ গ'ল ঈদ আমাৰতো একেবাৰে ভাল নহয় আৰু মই আজি হাতত মেহেন্দি লগালোঁ এয়া নিজে নিজে আচলতে সময় নেপায় নাই পোৱা ন এইকেইদিন মেহেন্দি চেহেন্দি লগাবলৈ ভাবিলোঁ আজি দিনতে বহি মেহেন্দি অলপ আঁকি লওঁ ওপৰতো আঁকিলোঁ এয়া ভাল হোৱা নাই নেহাঁহিব যোনে এক্সপাৰ্ট তেওঁলোকে খুব হাঁহিব কি লগাইছে বুলি নিজে নেজানো এইখন হাতত নালাগালোঁ কাৰণ সোঁ হাতত লগাব নেজানো কাৰণ এইখন হাতেৰে যিহেতু মই লগাব নোৱাৰোঁ বাওঁ হাতেদি লগাবতো নোৱাৰোঁ সোঁ হাতেদি বাওঁ হাতখনত লগালোঁ কিন্তু এতিয়া এইখন হাতত নাই লগোৱা কাৰণ এইখন হাতত লগাব নোৱাৰোঁ নিজে বেয়া বেয়িকৈ হ'লেও আঁকিলোঁ আৰু কাৰণ ঈদ বুলি প্ৰতিবাৰে হাতত মেহেন্দি অকণ লগাওঁৱেই নাই লগোৱা উকা উকা লাগিছে কাৰণে এতিয়াতো আলহী নাই ন আনকালেতো আলহীত যে কাৰণে মই লগাবই নোৱাৰোঁ ঈদত মেহেন্দি ছোৱালী দিনতো পূৰা লগাইছিলোঁ আৰু এতিয়া লগাব নোৱাৰিলোঁ কাৰণে এইবাৰতো আলহী নাই সেইকাৰণে এবাৰ লগালোঁ ঈদ বুলি পিছতে হ'লেও লগালোঁ আৰু ৰোজা ধৰি নোৱাৰি নাই এইবোৰ কৰি থাকিবলৈ আজি মই একদম চিম্পল কেক এটা বনাইছিলোঁ কাৰণ বহুতে কৈ আছিলে যে বা কেক এটা দিবচোন ডিম নোহোৱাকৈ মই বেলেগকৈ দেখাম আপোনালোকক কেনেকৈ কেক বনাওঁ কিন্তু এতিয়া ডিম যিহেতু ঈদত মই ডিম দিয়ে বনাওঁ সেইকাৰণে মই কেক এটা বনাইছিলোঁ চাৰিটা ডিমেদি ভাবিলোঁ আপোনালোকৰ লগত আজি মই একদম চিম্পলকৈ কেনেকৈ কেক বনাওঁ আৰু চচতে বনাইছোঁ চবৰে সুবিধাৰ কাৰণে মোৰ ওচৰত মাইক্ৰ'ভেনো আছে অটিজিও আছে কিন্তু আপোনালোকৰ সুবিধাৰ কাৰণে মই কাৰণ চবৰ ঘৰত নাথাকিবও পাৰে হয়তো কাৰোবাৰ বেয়াও হৈ থাকিব পাৰে থাকিলে কেনেকৈ সহজতে এটা চচৰ ভিতৰতে বনাব পাৰি কেক এটা ধুনীয়া কেক এটা তাকে দেখালোঁ আপোনালোকে চাব চাই পেলাই কেনেকুৱা হৈছে মোক জনাব তলত কমেণ্ট কৰি এতিয়া মই চাৰিটা ডিম দিয়ে বনাম ডিম চাৰিটা ধুনীয়াকৈ ভাঙি পেলাই এইটো কাপ লৈছোঁ এই কাপটোত জোখ ল'ম গতিকে আপোনালোকে চাব মই কেনেকৈ জোখটো ল'ম কাৰণ বহুতে কৈ আছে ন ৰেচিপিটো দিবৰ কাৰণে গতিকে ডিম নোহোৱাকৈও বনাবলৈ বহুতে সুধি আছে ডিম নোহোৱাকৈ বা কেনেকৈ বনাই দেখাব কিন্তু প্ৰতিবাৰ ঈদত আমি ডিম দিয়ে বনাওঁ যে সেইকাৰণে ভাবিলোঁ এইবাৰ ডিম দি পেলাই বনোৱাটোৱে দেখাওঁ আপোনালোকক আৰু নেক্সট যেতিয়া বনাম তেতিয়া ডিম নোহোৱাকৈও কেনেকৈ কেক বনাব পাৰি সেইটো দেখাম বাৰু মই এতিয়া চাৰিটা ডিম মই এনেদৰে ভাঙি লৈছোঁ জোখটোৱে মেইন জোখটো যদি আপোনালোকে ভালকৈ দিয়ে তেনেহ'লে কেকটো এনেই ধুনীয়া হ'ব আৰু অ'ভেনতো দিব পাৰে প্ৰেচাৰ কুকাৰতো দিব পাৰে চচতো দিব পাৰে গতিকে চাৰিটা ডিম মই ভাঙি পেলাই এটা জোখ লৈ লৈছোঁ এতিয়া মোৰ এইখিনিলৈকে মানে পূৰা একাপ নহয় ইমানখিনি কম হ'ল কাপটো ভৰ্তি হ'বলৈ গতিকে সিমানটো জোখতে মই এতিয়া চেনি দিম কিন্তু এইখিনি প্ৰথমে এতিয়া মই এটা মিক্সি বাতি লৈছোঁ এইটোতে গোটেইখিনি এতিয়া দি দিছোঁ আৰু এইখিনি মই এতিয়া মিক্সিটো ধুনীয়াকৈ ফিটি ল'ম বহুত বেছিকৈ নালাগে এবাৰ দি যিহেতু ডিমহে এবাৰ ফচকৈ মাৰি থৈ দিলেই হ'ব হৈ গ'ল এইখিনি হৈ গ'ল এতিয়া মই সিমানটো জোখতে চেনি লৈছোঁ সেই ডিমৰ জোখতে চেনিখিনি দি দিম যদি কোনোবাই মিঠাইটো অকণ কম খাব বিচাৰে তেনেহ'লে একদম অকণমান কমকৈ দিব পাৰে কোনো কথা নাই মিঠাটো খালি কেকটো অকণমান কম হ'ব তেতিয়া এতিয়া মই চেনিখিনিও ইয়াতে দি দিছোঁ দি পেলাই এতিয়া ধুনীয়াকৈ এইখিনিও মাৰি ল'ম এতিয়া মই সিমানটো জোখতে ৰিফাইন দিম এনেকৈ সমান জোখ দেখিছেনে একদম সমান জোখতে মই এইখিনি ৰিফাইনখিনি দিছোঁ এতিয়া সেইখিনিও ইয়াতে দি দিম এতিয়া ৰিফাইনখিনি দিয়াৰ পাছতো ভালকৈ এইখিনি আকৌ মই মাৰি ল'ম যিহেতু মই চাৰিটা ডিম লৈছোঁ চাৰিটা ডিমত এই চামুচখনেৰে এচামুচ দিছোঁ দি পেলাই আৰু অকণমান দি দিম আৰু ইমানকণ হৈ যাব বেকিং দিলোঁ মই বেকিংটো দেখাই দিছোঁ আপোনালোকে যিকোনো বেকিং দিব পাৰে খালি ভাল দিব কোনোবাটো বহুত চুক থাকে চ'ডাৰ নিচিনা সেইটো নিদিব এতিয়া এইটোখিনিও আকৌ এবাৰ মাৰি ল'ম এতিয়া মই এটা বইল লৈছোঁ বইলটোতে সেইটো জোখতে মই সমান জোখতে ময়দা লৈছোঁ ময়দাখিনি ইয়াতে দি দিম এতিয়া ময়দাখিনি যে দিলোঁ ইয়াৰ ওপৰতে যিখিনি মিক্সিটোত মাৰি লৈছিলোঁ গোটেইখিনি ইয়াতে দি ল'ম এতিয়া
আপোনালোকৰ ঘৰত যদি এনেকুৱা এডাল থাকে ফিটিবলৈ, এনেকুৱা ডালিও ফিটিব পাৰে, আৰু যদি এডাল নেথাকে তেনেহ'লে যদি চামুচ থাকে, চামুচটো চবৰে ঘৰতে থাকে ন, সেই তেতিয়া চামুচ দি ফিটিব। সেইকাৰণে মই এডাল ইউজ নকৰোঁ আপোনালোকক চামুচ দিয়ে ফিটি দেখা, কাৰণ দুয়োটাই একেই। ফিটাটোৰ লগত কোনো কথা নাই, ফিটাটো খালি ভাল হ'ব লাগে, গোটেই ময়দাখিনি মিক্স হ'ব লাগে, কাৰণ আমিতো মিক্সিত মাৰিয়েই দিওঁ। ভালকৈ মিক্স কৰি লওঁ এইখিনি গোটেইখিনি। এতিয়া মই এটা চচ লৈছোঁ আৰু এনেকুৱা ষ্টেণ্ড এডাল লৈ পেলাই ইয়াত বহাই দিছোঁ। আপোনালোকে যদি এনেকুৱা ষ্টেণ্ড থাকে ষ্টেণ্ড দিব, নহ'লে বাতি চাতি থাকিলেও দিব পাৰে। আৰু এতিয়া নিমখ অলপ লৈ মই ইয়াতে দি দিছোঁ, নিমখৰ পেকেট এটা ফালি ইয়াতে দি দিছোঁ। আৰু এইখিনি এতিয়া মই পূৰাকৈ গৰম হ'বলৈ দিম। এতিয়া মই অকণমান ৰিফাইন লৈছোঁ, হাতৰ ৰিফাইন লৈ পেলাই এটা চচত এনেদৰে ঘঁহি দিছোঁ, কাৰণ বহুতে কাগজ দিয়ে কেকত, মই কেতিয়াও কাগজ চাগজ কাটি মেলি নাথাকোঁ। এনেকৈ গোটেইটো চচতে ৰিফাইন অকণমান ঘঁহি লওঁ। আৰু এতিয়া অলপ ময়দা ল'ম, ময়দাখিনি এনেদৰে ছটিয়াই দিম, আৰু হাতেৰে ময়দাখিনি ৰিফাইনৰ নিচিনাকৈ ঘঁহি নিদিব, এনেকৈ এনেকৈ গোটেই চচটোতে এনেদৰে লগাব, দেখিছেনে, ছাইডটোতো লগাব। ছাইডটোত লগাব হ'লে এনেদৰে দিব, গোল ঘূৰাই ঘূৰাই, বহুত বেছিকৈও নিদিব, যিখিনি থাকে থৈ দিব। ইয়ে দিছেনে, ছাইডটোতো লাগি গৈছেগে। যিখিনি ময়দা থাকিলে মই যিটো ময়দা থাকিলে সেইটোতে এনেদৰে কোবাই দিলোঁ, আৰু এইটো মোৰ কেক ঢালিবলৈ ৰেডি হৈ গ'ল চচটো। আৰু ইয়াত একো কৰিব নালাগে, দিব নালাগে একো পেপাৰ চেপাৰ। আৰু এইখিনি মোৰ কেকটো মই 5 মিনিট হৈ গ'ল এনেদৰে ফিটি আছোঁ। 5-10 মিনিট সময় আপোনালোকে ফিটিব, আৰু ফিটাৰ পাছত এনেদৰে দাঙি চাব, বুজিছেনে, এনেদৰে দাঙি চাব। যদি গোটা গোটা নিচিনা দেখে তেনেহ'লে ময়দাটো মিক্স হোৱা নাই, আপোনালোকে আকৌ ফিটিব। যেতিয়া এনেকৈ ফেন নিচিনা হৈ যাব, ইয়ে দিছেনে, ফেন নিচিনা হৈ গৈছেগৈ এইবোৰ, তেতিয়া গম পাব যে এইখিনি ফিটি হৈ গ'ল, আৰু তেতিয়া চচত ঢালি দিব পাৰিব। এতিয়া মই চচ এটা লৈছোঁ, চচটোতে যিটো চচত মই অথনি ৰিফাইন আৰু ময়দা মিক্স কৰি থৈছিলোঁ সেইটোতে মই এতিয়া এইখিনি গোটেইখিনি ঢালি দিম। ধুনীয়াকৈ চচি ছাইডত নলগাব, যাতে ছাইডত নালাগে, নহ'লে ছাইডত লাগিলে ধৰা নিচিনা হৈ যায় যে, সেইকাৰণে ইয়াতে ধুনীয়াকৈ চুচি বাচি গোটেইখিনি ইয়াতে ঢালি দিম। এইখিনি গোটেইখিনি মই ইয়াতে দি ল'লোঁ। দিয়াৰ পাছত এতিয়া গেছত যিখিনি মই নিমখ দি থৈছিলোঁ সেইখিনি নিমখখিনি ধুনীয়া গৰম হৈ গ'ল, এতিয়া তাত এইখিনি দি দিম। এইটো দেখিছেনে, গেছত ধুনীয়াকৈ দি থৈছোঁ, এইখিনি এতিয়া ধুনীয়া গৰম হৈ আছে। আৰু এতিয়া চচটো ল'ম মই, সাৱধানে ইয়াত দি দিব লাগিব চাব, কাৰণ ছাইডটো গৰম হৈ আছে। তো ধুনীয়াকৈ বহাই দিলোঁ মই। যদি আপোনালোকৰ চচ আৰু দ থাকে তেনেহ'লে দ দিব বেছি ভাল হয়, মোৰ ওচৰত তেনেকুৱা দ নাই। এতিয়া মই এইখন দি ধুনীয়াকৈ ঢাকি থৈ দিম যাতে ভাপটো কোনোফালৰ পৰা নোলায়। এনেদৰে মই এইখিনিতে ঢাকি থৈ দিম, আৰু এতিয়া মই এইখন হেৰি নকৰোঁ, একদম উলিয়াই নাচাওঁ, 20 মিনিটৰ পাছতহে মই এইখিনি চাম কি হ'ল। 20 মিনিটলৈকে এইখিনি চিমতে মই গেছটোত দি দিছোঁ, চিমতে এইটো হৈ থাকক। এতিয়া মই ঢাকনখন দাঙি চাইছোঁ, গেছটো বন্ধ কৰি দিলোঁ, কাৰণ 20 মিনিট হৈ গ'ল। আৰু এইটো চাওকচোন গৰম হৈ আছে, ইমানকৈ নুচুব, কিন্তু এইখিনি ওপৰটো যে দেখিছে, ওপৰটো কিন্তু মোৰ ৰঙা হোৱা নাছিলে, বগা নিচিনা হৈ আছিলে। মই কি কৰিলোঁ, এইটো নমাই পেলাই ভিডিঅ'টো দেখুৱাব, নহ'লে যিখিনি যদি আপোনালোকৰ ৰঙা নহয় তেতিয়া নিমখখিনি যে গৰম হৈ থাকিব, ইয়াৰ নিমখখিনি এখন প্লেটত দি পেলাই ওপৰত দি দিব, তেতিয়া তাপটো পাই ওপৰৰ বস্তুটো ৰঙা হৈ যাব, একো চিন্তা কৰিব নালাগে। যদি বগাও হৈ থাকে তেনেহ'লে ওপৰতে ষ্টীলৰ প্লেট এখন মই দেখাই দিছোঁ আপোনালোকক, তলৰ পৰা এই চচটোৰ পৰা বাকী পেলাই নিমখ নিমখখিনি যেতিয়া খুব গৰম হৈ থাকিব হাতেৰে নুচুব, সাৱধানে এনেকুৱা প্লেট এখনত দিব, দি পেলাই নিমখখিনি ইয়াতে দি দিব, নিমখখিনি দি ঢাকনখন দি আকৌ ঢাকি দিব, ঢাকি দিয়া লগালো এই দেখিব কেকটো, আকৌ সাৱধানে নিমখখিনি আঁতৰাই দিব, দেখিব কেকটো ওপৰটো ৰঙা হৈ যাব। মই তেনেকৈয়ে কৰিছিলোঁ, কিন্তু মই ভিডিঅ'টো কৰিছিলোঁ, মোৰ নুঠিলে ভিডিঅ'টো, কিবা কাৰণত ডিলিট হৈ গ'লগৈ। এতিয়া মোৰ কেকটো এখন তলত কাপোৰ লৈছোঁ, কাপোৰ এখন লৈ এনেদৰে অলপ ঠেকেৰিয়া লৈছোঁ, চবফালে অকণ অকণকৈ ঠেকেৰিয়া ল'ব, লৈ পেলাই এইটো দেখিছেনে মোৰ কেকটো থৈ দিওঁ, আৰু মোৰ কেকটো ৰেডি।
বুঝিছেনে, সহজতে বনাব পাৰি, গতিকে একো টেনশ্যন নাই, পটককে হৈ যায়। আৰু কেকটো খাবলৈ বহুত টেষ্টি হৈছে। মই আপোনালোকক অকণ কাটি দেখাই দিওঁ ৰ'ব। এতিয়া মই আপোনালোকক অকণমানকে কাটি পেলাই দেখাইছোঁ। আপোনালোকৰ যেনেকে মন যায় তেনেকে কাটি খাব পাৰে। এইটো দিছেনে, এৰিছে, কিমান কোমল হৈছে আৰু বহুত টেষ্টি হৈছে, কিমান ধুনীয়া হৈছে ভিতৰটো। এইটো গতিকে কেকটো কেনেকুৱা হ'ল জনাব, আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ। নতুন এটা ভিডিঅ' আহিম আপোনালোকৰ মাজলৈ। এইটো ভিডিঅ' যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।